এয়া হ'ল আমাৰ জামুগুৰিহাটৰ স্প্ৰিং ভেলী যেতিয়াৰ পৰা জামুগুৰিহাটৰ স্প্ৰিং ভেলি খুলিলে এনেকৈ মাজে সময়ে আহি চাহ আৰু ইয়াৰ দোচাটোৰ সোৱাদ লওঁ স্প্ৰিং ভেলীত দোচাটো খাই খুবেই ভাল লাগে ইয়াৰ সন্ধিয়া সময় গতিকে মানুহৰ সমাগম তেনেই তাকৰ একেবাৰেই নাই বুলিব পাৰি সৰু ঠাই যিহেতু গতিকে চব সময়তে মানুহ এনেও নাথাকে তথাপি ভাল লাগে আহি এনেকুৱা সময়তহে কাৰণ মানুহ কম হ'লে নিজৰ মাজত থাকিব পাৰি তেওঁলোকৰ লগত হাঁহি ধেমালি কৰি এটা ঘৰুৱা পৰিৱেশ ইয়াত পোৱা যায় এয়া ভিতৰৰ পৰিৱেশ মানুহ নাই যিহেতু সন্ধিয়া সময় এনেকৈ বহিলোঁ চাহ খালোঁ তাৰপিছতে পেষ্টাই খালোঁ লগতে দিলোঁ এটা দোচাৰ অৰ্ডাৰ এয়া খুব চিম্পুলকৈ দোচাটো বনায় যদিও খাই ভালেই লাগে এয়া তাৰ মাজতে জানো ক'ৰ পৰানো কুকুৰ চাহ এটা আহি ওলালি এইটো পোৱালি এটা এয়া ছোৱালীজনী আহি টেবুলৰ ফুটে উঠাই দিলেহি চাওকচোন পোৱালিটো কেনেকৈ আছে এইটো চৰাই পোৱালিটো কপুৰ চৰাই পোৱালি এটা আহি পেলাই ভিতৰ সোমালি আৰু ছোৱালীকেইজনীয়ে এনেকৈ ধৰি পেলাই ইয়াৰ হাততে চবেই লৈ লৈ ফটো উঠিছে এইটো চাওকচোন